নমস্কার, সুপ্রভাত। আপনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট। এয়া গুড মর্নিং 18। মই জয়ন্ত মাধব গোস্বামী। প্রথমে জানাইছো এটা ব্রেকিং নিউজ। নগাঁওত সাম্প্রদায়িক মন্তব্য করে আটক হল এজন আরক্ষী। আটক করেছে অসম সংখ্যালঘু সংগ্রাম পরিষদর নগাঁও জেলার সভাপতি মুসাব্বির আহমেদক। শেহতীয়া পরিস্থিতির উপর সাম্প্রদায়িক মন্তব্য করেছিল মুসাব্বিরে। গড়িয়া মুসলমানকো কটু ভাষার তাচ্ছিল্য করেছিল মুসাব্বিরে। পুনৰ জনাইছো, নগাঁওত সাম্প্রদায়িক মন্তব্য করে আটক হল এজন আরক্ষী। আটক করেছে অসম সংখ্যালঘু সংগ্রাম পরিষদর নগাঁও জেলার সভাপতি মুসাব্বির আহমেদক। শেহতীয়া পরিস্থিতির উপর সাম্প্রদায়িক মন্তব্য করেছিল মুসাব্বিরে। গড়িয়া মুসলমানকো কটু ভাষার তাচ্ছিল্য করেছিল মুসাব্বিরে। বর্তমান চলি আছে যে আমি ডিঙর হিরি লৈ পেলাই কিছুমান কথা কৈছিলো। গতি সব এই মানে কবলগী আর নাইকা। মই মানে কোনো ধরনের বেয়া একটু পাওয়া নাছিলো হ্যাঁ। গতিকে গড়িয়া মানুষ আমাক বিভিন্ন ধরনের মিয়া মানুষ গালি দিছে। তার বিরুদ্ধে মানে দুটা তিনটা কথা কিন্তু যেখানে মানে মানে কাম করে আসছিল। এটা আটক করেছে না গ্রেপ্তার করেছে মানে নজানো। তেওঁলোকে মোক মাতিছে, মই নিজে আহিছো। মই আর বাকি একটু কব না। নগাঁওৰ পৰা জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো। নীলোৎপল, এই ঘটনা সন্দৰ্ভত সবিশেষ জানিব বিচাৰিছো। নগাঁৱৰ যি সংখ্যালঘু সংগ্ৰাম পৰিষদ অসম নগৰ যিটো সংগঠন, সেই সংগঠনৰ নগাঁও জিলা সভাপতি মুসাব্বিৰ হুছেইনে বিগত সময়ছোৱাত বিভিন্ন সাম্প্ৰদায়িক মন্তব্য কৰাৰ অভিযোগ উত্থাপিত হৈছিলে। আজি এটা কথা ক'ব লাগিব যে মুসাব্বিৰ হুছেইন তেওঁ শৃংখল চলিহা আৰু সিটু বৰুৱাৰ বিৰুদ্ধেও গোচৰ তৰিছিলে আৰু সেই সময়তো তেওঁ কৈছিল যে বিভিন্ন যি সংখ্যালঘু মুছলমানক যি উজনি অসমত যি আক্ৰমণ কৰাৰ কথা কৈছিলে বা তেনেকুৱা ধৰণৰ যি তেওঁলোকৰ ওপৰত বেয়া ব্যৱহাৰ কৰাৰ কথা, দুৰ্ব্যৱহাৰ কৰাৰ কথা আছিলে, তাৰ ওপৰত তেওঁ সঁকিনি প্ৰদান কৰিছিলে। আনকি তেওঁ সাংসদ গৌৰৱ গগৈকো নগাঁৱলৈ আহোঁতে যেতিয়া এই দুৰ্ভগীয়া কিশোৰীগৰাকীৰ খবৰ ল'বলৈ আহিছিল ডিঙৰ, তেতিয়াও সাংসদ গৌৰৱ গগৈক লগ কৰিও উজনি অসমত সংখ্যালঘু মুছলমানৰ সুৰক্ষা সুৰক্ষিত কৰিব লাগে বুলি তেওঁ স্মৰণ পত্ৰ প্ৰদান কৰিছিলে। কিন্তু শেহতীয়াকৈ পুনৰ তেওঁ এটা সাম্প্ৰদায়িক মন্তব্য কৰিলে। তেওঁ গৰীয়া মুছলমান সন্দৰ্ভত খুব বেয়া মন্তব্য কৰিলে আৰু বৰ্তমান সংখ্যালঘু সংগ্ৰাম পৰিষদে হওক বা বিভিন্ন সংগঠনে গৰীয়া মুছলমানৰ সৈতে সংগঠন লিপ্ত হৈছে। যিসকল অসমীয়া যিসকল খিলঞ্জীয়া মুছলমান আছে, গৰীয়া মৰিয়া যিসকল মুছলমান আছে, তেওঁলোকে যি উজনি অসমত সংখ্যালঘু মুছলমানক সুৰক্ষা নাই দিয়া বুলি কৈ তেওঁলোকক বিভিন্ন উচ্চ আচলিত কৰে, তেওঁলোকৰ বিৰুদ্ধে কটু মন্তব্য কৰিছে আৰু গৰীয়া মুছলমান সন্দৰ্ভত এটা খুব বেয়া মন্তব্য কৰাৰ বাবে মুছাব্বিৰ হুছেইনক নগাঁও আৰক্ষী কৈছে সহকাৰকে হয়তো আজি গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। ধন্যবাদ নীলোৎপল। ব্রেকিং নিউজ। নিশা গুৱাহাটীত ভয়ঙ্কর অগ্নিকাণ্ড। গুৱাহাটীৰ সুন্দৰপুৰৰ মানিকনগৰত অগ্নিকাণ্ড। হঠাৎ জ্বলি উঠে এটা বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত। অগ্নি নিৰ্বাপক বাহিনী আৰু ৰাইজে নিৰ্বাপন কৰে জুই। ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা প্ৰথম পৰীক্ষা পৰে অঞ্চলটো। এয়া আমি দেখুৱাইছো দৃশ্য। নিশা গুৱাহাটীৰ সুন্দৰপুৰৰ মানিকনগৰত এটা বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত এনেদৰে জ্বলি উঠে। অগ্নি নিৰ্বাপক বাহিনী আৰু ৰাইজে নিৰ্বাপন কৰে জুই। এক ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা প্ৰথম পৰীক্ষা পৰে অঞ্চলটো। ডাঙৰকৈ জুই ওলাইছে আৰু ডাঙৰ ডাঙৰ শব্দ ওলাই আছে। এতিয়া মই কোৱা মতে, মই ভবা মতে এই যিবিলাক কেবুলৰ তাঁৰবিলাক আছে সেইবিলাক জ্বলি গৈছে। মেইন লাইনৰ তাঁৰটো নহয়, কেবুলৰ তাঁৰবিলাক জ্বলিছে। কেনেকৈ নুমালে জুইটো? তাৰপিছত চিটি বৰ্ডত ফোন কৰা গ'ল, ফায়াৰ ব্ৰিগেডত ফোন কৰা গ'ল। এতিয়া জুইটো নুমাইছে? এতিয়া জুইটো একো বিশেষ ক্ষতি হোৱা নাই, বৰ্তমান একো ক্ষতি হোৱা নাই। গুৱাহাটীৰ ভৰলুত নিশা পথ দুৰ্ঘটনা। আৰক্ষীৰ বাহনৰ খুন্দাত এজনৰ সংকটজনক অৱস্থা। এখন মালিগাঁও অভিমুখী বাহনক খুন্দা মাৰে আৰক্ষীৰ বাহনে। মাছখোৱাৰ দিশৰ পৰা গৈ থকা I-20 বাহনখনক ভুল দিশেৰে গৈ থকা আৰক্ষীৰ বাহনে খুন্দিয়ায়। দুৰ্ঘটনাত পতিত I-20 বাহনখনৰ চালকক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি কৰোৱা হৈছে। আৰক্ষীয়ে নিশা ভুল দিশেৰে গাড়ী চলাইছিল। জনসাধাৰণক যান বাহন আইন নামানিলে জৰিমনা লোৱা আৰক্ষীয়ে নিশাৰ ভাগত প্ৰায়ে ভুল দিশত গাড়ী চলোৱা দেখিবলৈ পোৱা হয় গুৱাহাটী মহানগৰীত। বিশেষকৈ গণেশগুৰি ছুপাৰ মাৰ্কেট 6 মাইলত দেখিবলৈ পোৱা যায় আৰক্ষীৰ বাহনে যান বাহন আইন উলংঘা কৰা দৃশ্য। ইফালে গুৱাহাটীৰ পানী খাইটিত ভয়ংকৰ পথ দুৰ্ঘটনা। দুখন বাহনৰ মাজত হয় মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত আহত হয় 4 জনকৈ লোক। আহত আটাইকেইজনক GMCHত ভৰ্তি কৰোৱা হয়। দুখন বাহনৰ মুখামুখি সংঘৰ্ষত 4 আৰোহী আঘাতপ্ৰাপ্ত হৈছে। 4 জনকে উদ্ধাৰ কৰি GMCHত ভৰ্তি কৰোৱা হৈছে।
দুইটা ট্রাক আর এখন এই বোলেরো গাড়ি রোটার লো আছে খুন্ডাখন্ডি লাগে গেল মুখামুখি কার কি হয়েছে তার মানে এই ইচ্ছা গাড়ি অল্প স্পীড আইসিল ইয়ে বোলেরো স্পীড আইসিল দুটা খুন্ডাখন্ডি লাগে কারবার কি হয়েছে চারিজন ইজে হ্যাঁ মেডিকেল লাগে চারিজন উজনিলৈ বন্ধ মাছৰ যোগান। উজনিত মিয়াখেদা অভিযানৰ বাবে উজনি অসমলৈ মাছৰ যোগান বন্ধ কৰাৰ সিদ্ধান্ত লৈছে নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই। উজনিৰ কেইবাটাও জাতীয় সংগঠনে মিয়াখেদা অভিযান আৰম্ভ কৰাৰ পিছতে উজনিলৈ অনিৰ্দিষ্ট কাললৈ মাছৰ ৰপ্তানি বন্ধ কৰিছে মৎস্য ব্যৱসায়ী সন্থাই। উজনিৰ পৰিৱৰ্তে এতিয়াৰে পৰা গুৱাহাটীলৈহে মাছ ৰপ্তানি কৰিব নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই। মৎস্য ব্যৱসায়ীৰ এই সিদ্ধান্তৰ পিছতে উজনিত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে মিয়াসকলক উজনি এৰিবলৈ এসপ্তাহৰ সময়সীমা বান্ধি দিছিল 30টা জাতীয় সংগঠনে। জাতীয় সংগঠনে ঐক্যবদ্ধভাৱে এই হুংকাৰ দিয়াৰ পিছতে উজনিৰ কিছু কিছু বজাৰত নাইকিয়া হৈছিল মিয়া বেপাৰী। জাতীয় সংগঠনৰ এই হুংকাৰৰ পিছতে সৰব হৈ নগাঁও মৎস্য ব্যৱসায়ী সন্থাই উজনিলৈ মাছৰ যোগান বন্ধ কৰাৰ সিদ্ধান্ত লয়। ডিং যি দহনকাণ্ড হৈছে আমি ইয়াকো গৰিহণা দিছোঁ, কিন্তু ইয়াৰ পৰিপ্ৰেক্ষিতত যি উজনি অসমত মুছলমান মানুহক অত্যাচাৰ কৰি আছে, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত আমি এটা ডাঙৰ সিদ্ধান্ত লৈছোঁ। নগাঁও জিলাৰ মাছ আমি উৎপাদন কৰোঁ, এই মাছবিলাক লাগিলে আমি গুৱাহাটী পিনে ৰপ্তানি কৰিম, কিন্তু উজনি অসমত অনিৰ্দিষ্টকালৰ কাৰণে আমি ৰপ্তানি বন্ধ কৰি দিছোঁ। গতিকে সিহঁতে গম পাওক যে মাছৰ কিমান মূল্য, বর্তমান আমি মাছ রপ্তানি করার কারণে সিহতে যেটু মাছ 100 টাকাত আজি খাব পাৰিছে, আমি যেতিয়া মাছ রপ্তানি নকৰিম তেতিয়া এই মাছ সিহতে 500 টাকাত কেনেকৈ খায় আমি সেইবিলাক চাই থাকি। যদি কোনোবাই মাছ রপ্তানি করে তেতিয়া আমার সন্তার ফলৰ পৰা সিহতৰ ওপৰত বিহিত ব্যবস্থা লবলৈ আমি বাধ্য হম। গতিকে আমি আমার সন্তায় হুকিয়াই দিছো আপোনালোকে অনির্দিষ্ট কারণে আপোনালোকে উজনি অসমত মাছ রপ্তানি নকৰিব। আসলে শেহতীয়াকৈ আমি একটা বার্তা লাভ কৰিছো যে নগাঁৱত আচলতে যিসকল মৎস্যপালক আছে তেওঁলোকে এটা বাৰ্তা প্ৰেৰণ কৰিছে যে তেওঁলোকে উজনি অসমলৈ মাছ পঠোৱাটো বন্ধ কৰিব। আৰু তেওঁলোকে ভাবিছে যে তেওঁলোকে যদি উজনি অসমলৈ মাছ নপঠায় তেতিয়াহ'লে হয়তো উজনি অসমৰ মানুহবিলাকৰ মাছ খাবলৈ নাপাব, তেনেকুৱা ধৰণৰ ভ্ৰান্ত ধাৰণা এটা তেওঁলোকে ৰুইছে। আচলতে এইটো তেওঁলোকৰ এটা ভ্ৰম। এটা কথা স্পষ্ট কৰি কওঁ যে উজনি অসমতো মৎস্য উৎপাদন হয়। এই নগাঁৱৰ পৰা যিসকল আছে আচলতে মাছ আহে এইবিলাকৰ পৰা আচলতে উজনি অসমৰ যিসকল থলুৱা মৎস্য ব্যৱসায়ী আছে সেই থলুৱা মৎস্য ব্যৱসায়ীসকলৰ বৰঞ্চ লোকচানহে হয়, লাভতকৈ তেওঁলোকৰ লোকচানটো বেছি হয়। কাৰণ সেই নগাঁৱৰ পৰা অতি আচলতে সুলভ মূল্যত তেওঁলোকে মাছ বিক্ৰী কৰাৰ ফলত যিবোৰ আমাৰ লোকেল মাছ আছে যিবিলাক আচলতে থলুৱা ব্যৱসায়ী আছে তেওঁলোকে মাছৰ দাম নাপায় আৰু তেওঁলোকৰ ব্যৱসায়ত যথেষ্ট ক্ষতি হয়। এই কথাটো আমি স্পষ্ট কৰি কওঁ, নগাঁৱৰ পৰা মাছ নপঠালে আমি বেয়া নাপাওঁ, ভালেই পাম। অন্তত এই বংগমূলীয় যিসকল আচলতে সংখ্যালঘু লোক আছে এই লোকসকলে যদি আমাৰ এই অৰ্থনৈতিক অৱৰোধটো তেওঁলোকে যদি আৰম্ভ কৰিব খোজে আমিও এই অৰ্থনৈতিক অৱৰোধ আৰম্ভ কৰিম। আমাৰ আমাৰ আচলতে শিৱসাগৰকে ধৰি উজনি অসমৰ যিসকল মৎস্য ব্যৱসায়ী আছে তেওঁলোকে অন্তত সকাহ পাব, তেওঁলোকৰ ব্যৱসায়ত উন্নতি হ'ব। আৰু এটা কথা স্পষ্ট কৰি কওঁ, যিমানেই যি নকওক লাগিলে আমাৰ খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰামখন তেওঁলোকে কেতিয়াও মুখীমূৰ কৰিব নোৱাৰে। তেওঁলোকে যিমান ভাবুকিনি দিয়ক, যিমান ৰঙা চকু নেদেখাওক, অন্ততঃ উজনি অসমৰ খিলঞ্জীয়া ৰাইজে তাৰ বিৰুদ্ধে বা তাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ প্ৰতিটো স্তৰতে সাজু হৈ আছে। শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত। প্ৰদীপ, লাভ জেহাদ, ফ্লাড জেহাদ, এইবাৰ মৎস্য জেহাদ আৰু যাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, সবিশেষ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম দল সংগঠনসমূহৰ প্ৰতিক্ৰিয়া। হয় জয়ন্ত, নগাঁও জিলা মৎস্যপালক সন্থাই যিসকলে মৎস্য ব্যৱসায়ী সন্থাই যি কালি ঘোষণা কৰিছিলে যে তেওঁলোকৰ নগাঁৱৰ পৰা শিৱসাগৰ তথা উজনি অসমলৈ তেওঁলোকে মাছৰ যোগান বন্ধ কৰিব, কিন্তু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ কেন্দ্ৰীয় বজাৰত আৰু এই কেন্দ্ৰীয় বজাৰৰ মই পৰিৱেশ মই দেখুৱাব বিচাৰিছোঁ। ইয়াত আনদিনা প্ৰতিদিনে 7ৰ পৰা 8খন শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ মাছৰ গাড়ী আহে টাটা AC গাড়ীত, আৰু এখন গাড়ীত প্ৰায় 4.5 কুইণ্টেলৰ পৰা 4.5 কুইণ্টেল মাছ তেওঁলোকে কঢ়িয়াই আনে শিৱসাগৰৰ এই কেন্দ্ৰীয় বজাৰলৈ। আজি মই দেখুৱাইছোঁ, যদিও সেই সন্থাটোৱে তেওঁলোকে ঘোষণা কৰিছিলে যে শিৱসাগৰ তথা উজনি অসমলৈ মাছ অনাত বাধা দিব, কিন্তু আজি মই দেখুৱাইছোঁ ইয়াত
তিনিখন গাড়ী আছে, আজি তিনি চাৰিখন গাড়ীত তেওঁলোকে নগাঁৱৰ পৰা মাছ শিৱসাগৰলৈ কঢ়িয়াই আনিছে আৰু এই ক্ষেত্ৰত কোনো ধৰণৰ এই মুহূৰ্তলৈকে তেওঁলোকে অৱগত নহয় বা বাধাৰ সন্মুখীন হোৱা নাই বুলি কৈছে। এখন টাটা AC গাড়ীত প্ৰায় 3-4 কুইণ্টেল মাছ তেওঁলোকে কঢ়িয়াই আনিছে শিৱসাগৰৰ এই কেন্দ্ৰীয় বজাৰলৈ। মই দেখুৱাইছোঁ ইয়াত তিনিখন আছে আৰু এখন ইতিমধ্যে মাছ নমাই ওলাই গৈছে। পূৰ্বতে 8খন আহিছিলে, আজি কিন্তু 4খন আহিছে আৰু সেই আন 4খন গাড়ী কিয় অহা নাই সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। কিন্তু এই মুহূৰ্তত মই জনাইছোঁ বৰ্তমান শিৱসাগৰৰ এই কেন্দ্ৰীয় বজাৰলৈ এনেধৰণে এখন গাড়ীত ইয়াত 4খন গাড়ী আহিছে আৰু ইয়াত প্ৰতিখনতে 3-4 কুইণ্টেল মাছ কঢ়িয়াই আনিছে। বৰ্তমান অনাগত সময়ত আচলতে লক্ষণীয় কি হ'ব, মোৰ বৰ কাষত বৰ্তমান আছে শিৱসাগৰ জিলা সম্পাদক পাৰ্থ গগৈ আছে। আচলতে মাছ ব্যৱসায়ীসকলে, নগাঁৱৰ ব্যৱসায়ীসকলে ইয়ালৈ মাছ নপঠোৱা বুলি কৈছে, এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব? নাচক, এটা কথা স্পষ্ট যে প্ৰয়োজনত আমি মাছ নাখাওঁ, কিন্তু কোনো কাৰণতে অবৈধ এটাও মিয়াৰ বুজা উজনিবাসী ৰাইজে নলয়, সেইটো কথা একদম আমি পোনপটীয়াভাৱে জনাই দিছোঁ। আৰু এটা কথা যে আমি স্বাভিমানী জাতি, যে কোনোবা এজন দুজন মাছ বেপাৰীয়ে আচলতে যদি আমাক কোনোবা হুংকাৰ প্ৰদান কৰে, সেই হুংকাৰলৈ কেৰেপ কৰি আচলতে যিখন আমাৰ আন্দোলন, আচলতে এই আন্দোলনখন কোনো কাৰণে স্থিমিত নহয়। আমাৰ আন্দোলনখন হৈছে আচলতে খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ আন্দোলন। আমাৰ আন্দোলনখন হৈছে উজনি অসমত থকা প্ৰতিজন মানে আমাৰ ভগ্নী, প্ৰতিগৰাকী আমাৰ ভগ্নী, আমাৰ প্ৰতিজন উত্তৰ পুৰুষ আচলতে সুৰক্ষিত হোৱাৰ আন্দোলন। গতিকে এই আন্দোলন আমি কোনো কাৰণতে মাছৰ লগত লাগি আচলতে মাছ প্ৰয়োজন, আমি মাছ কি সকলো ত্যাগ কৰিবলৈ সাজু আছোঁ, কিন্তু কোনো কাৰণতে আমি মিয়াক আচলতে ইয়াত হাতা অভিযান যিটো আমি ইতিমধ্যে আমি ইয়াত আমি স্পষ্ট কৰিছোঁ, এই কথাটো কোনো কাৰণতে স্থিমিত নহয়। আৰু এটা কথা স্পষ্ট যে প্ৰয়োজনত অসমৰ বিভিন্ন প্ৰান্তত আমাৰ খিলঞ্জীয়া লোকে কৰা যি মাছৰ উৎপাদন, খিলঞ্জীয়া লোকৰ পৰা আমি গ্ৰহণ কৰিম, ক্ৰয় কৰিম, কিন্তু কোনো কাৰণতে এনেধৰণৰ ভাবুকিৰ প্ৰতি ভয় কৰি মাছ বন্ধ কৰি দিম বুলি কোৱাৰ ভাবুকি প্ৰতি ভয় কৰি আমাৰ যি প্ৰতিবাদী হত্যা, এই প্ৰতিবাদী হত্যা কেতিয়াও স্থিমিত নহয়, সেইটো কথা আপোনালোকক জনাই দিছোঁ। হয়, মই এগৰাকী যি মাছ কঢ়িয়াই আনিছিলে এইবিলাকতো বৰ্তমান মাছেই সোমাই আছে, মই জানিব বিচাৰিম আপুনি ক'ৰ পৰা আহিছিলে? নগাঁৱৰ পৰা আহিছোঁ। হা? নগাঁৱৰ পৰা মাছ আনিছিলে? এইটো ৰূপহী কয়। আপোনাৰ গাড়ীখনত কিমান আনিছিলে? এইটো 4 কুইণ্টেল আহিছে। কি কি মাছ আহিছে? ৰৌ, মিৰিকা, ভকুৱা ক্ষতিটো আমাক হব। আমাক হব ক্ষতি মাছ আনিবলৈ কাৰণে, তাত মাছ বনাইছো এইটো বেচিবলৈ নোৱাৰিলে ক'ত বেচিম এইটো। হয়, তেওঁলোকে এইসকল যিসকল ব্যৱসায়ী আছে মৎস্য ব্যৱসায়ী, তেওঁলোকক ইতিমধ্যে আমি বৰ্তমান সুধিলোঁ যে তেওঁলোকে মাছ আচলতে কিমানকৈ আনিছে। তেওঁলোকে মই কোৱাৰ দৰে প্ৰতিখনত 4 কুইণ্টেলকৈ মাছ কঢ়িয়াই আনিছে নগাঁৱৰ পৰা, আৰু যদি বন্ধ কৰি দিয়া হয় তেনেহ'লে যিসকল উজনিৰ বাসী মাছ ইয়াত নগাঁৱৰ মাছ নাখোৱাকৈও তেওঁলোকে চলিব পাৰিম বুলি স্পষ্ট কৰিছে, নগাঁও মাছ নহ'লেও। কিন্তু সেই মৎস্য ব্যৱসায়ীসকল, নগাঁৱৰ যিসকল মৎস্যব্যৱসায়ী, তেওঁলোক কিন্তু বিস্তৰ ক্ষতি হ'ব বুলি এই মুহূৰ্তত সদৰী কৰিছে, সন্মুখত অন কেমেৰা তেওঁলোকে সদৰী কৰিছে যে তেওঁলোকৰে ক্ষতি হ'ব। গতিকে অনাগত সময়ত লক্ষণীয় হ'ব যে এই যি আচলতে হুংকাৰ ভাবুকি চলি আছে কিমান দূৰ পৰ্যায়লৈ যাব। কিন্তু শিৱসাগৰৰ বিভিন্ন দল সংগঠনেও কৈছে যদিহে মাছ অনাটো তেওঁলোকে বন্ধ কৰে, কেৱল এতিয়াই নহয় সম্পূৰ্ণ অনাগত দিনত অদূৰ চিৰকাললৈ বন্ধ কৰি দিয়ক, তেনেধৰণৰ কথাও কোৱা আমি পৰিলক্ষিত হৈছে। গতিকে অনাগত সময়ত লক্ষণীয় হ'ব এই যি ধন্যবাদ জনাইছোঁ প্ৰদীপ, এই মুহূৰ্তত আপোনাক ব্যৱসায় বন্ধ। কেনেদৰে চলিছে DB ষ্টক কেলেংকাৰীৰ তদন্ত? 4,000 কোটি টকীয়া কেলেংকাৰী সন্দৰ্ভত কাক জেৰা চলাইছে মহানগৰ আৰক্ষীয়ে? জেৰাকালত আৰক্ষী বিষয়া নীৰৱ হোৱাৰো অভিযোগ উত্থাপন হৈছে। গোপনে ৰেকৰ্ড কৰা কথোপকথনে উদঙাইছে অসম আৰক্ষীৰ পক্ষপাতিত্ব। 4,000 কোটি টকীয়া কেলেংকাৰীৰ খলনায়িকাক জেৰা, জেৰাকালত নীৰৱ আৰক্ষী বিষয়া, ধন বিচাৰি অভিযুক্ত বিনিয়োগকাৰীৰ হেঁচা, গোপনে ৰেকৰ্ড কৰা কথোপকথনে উদঙাইছে অসম আৰক্ষীৰ পক্ষপাতিত্ব।
পানবজার মহিলা থানাত আরক্ষী বিষয়ের সম্মুখতে বিনিয়োগকারী ধন উভতাই বিচারি হেঁচা দিছে দীপাঙ্কর বর্মনের বাগদত্তা মনালিসা বর্মনক। কথোপকথনত আরক্ষী বিষয়ের উপস্থিতিত বিনিয়োগ করা 4 কোটি টাকা বিচারি মনালিসা কাতর আহ্বান যুবকর লগতে এগারী মহিলার। তোমার লোকেশন আমার এসপি স্যারে তোমার মোবাইল ট্রেস করে দিছে, এসপির নাম তো নকও জানো, দীপাঙ্কর 24 ঘন্টা তোমার পেসা মিলেগা ইয়া নেই, আমি 5 মাহ রকিম 6 মাহ রকিম খালি আমার ক্যাপিটাল মানে তোলা বাইর 10-15 জন মানুষ কুকুরের নিচিনা 5 দিনের উইদাউট স্লিপ ইয়াতে রখি আছে। তুমি হতক পয়সা দিয়া, বাকি যে ইনভেস্টিগেশন করে করে থাকবে। চা দীপাঙ্কর গুহাটিত ইন্ডিয়াত আছে, গুহাটিত আছে, যতে আছে আমি তাকে বিচারি উলাম। অফিসও বন্ধ তো কেউ শনিবার স্যার মানডে তার পেমেন্ট হয় পেমেন্ট কল ইস্যু কি আছে? ক্যাশ কাল সে আয় আছে আমার 10 জন আছে এইটা দি দিয়া, মই FIR উইথড্র করে লম, তোমার টিকিট দিয়ে স্যারের আগত কইস, স্যারের আগত কইস, দেখিছাই কেন পয়সা দিছো, সব চেকআপ দিছো, 1 টাকা ব্ল্যাক মানি দিয়া নাই। মনে হচ্ছে আমার টাকাবোর উলাই দিয়া, এটলিস্ট মরি আর মরাতকে বাঁচি। এটা কথা কম পুলিশের আগতে কম, মিছা কথা নকও, তোমার ঘরত ক্যাশ নাছিল? তোমার ঘরত ক্যাশ আছিল, গোল্ড বিস্কিট আছিল, স্যার ঘর কা আন্ডার মে ক্যাশ মিলাই, স্যার বান্ডেল বান্ডেল ক্যাশ মিলাই ঘর কা আন্ডার মে, তুমি দীপাঙ্কর কোয়া যে দীপাঙ্কর তার পয়সা খিনি দিলে, তুমি তো তাজ তোমালে তো তাজ বুক করেছা, তাজ হোটেল 10 লাখ টাকা দিয়ে তাজ বুক, এই 10 জন মানুষ এটাই লাগে যে মনালিসা এবার কক যে আমার পয়সা তো দিব আমি গুছি যাব। আমি এটাও ভাবিব পারা নাই যে দীপাঙ্কর এনেকুৱা করব, আমি ভাবিব পারা নাই। তুমি কোরবার ম্যানেজ করে দিয়া, মই কেস উইথড্র করে দিম, জিন্তুর ভয়েস রেকর্ডিং আমি রেকর্ডিং করেছি, জিন্তুয়ে কইছে স্যার জিন্তু বলে পেসা তাবি দিয়ে সপ্তাহে যা মোনালিসা ম্যাডাম হা বলেগা। এই যে 10 জন মানুষ বাইরে রখি আছে, ইয়াত টোটেল ইনভেস্টমেন্ট যদি তুমি করা, টোটেল ইনভেস্টমেন্ট খুব বেশিকে বেশি, খুব বেশিকে বেশি 3-4 ক্রোর্স হবো, এই কিভাবে ম্যানেজ করে দিয়ে আমি আমি আমার FIR টো রিভোক করে দিলাম। বুঝাই পানবজার মহিলা থানার ভিতরের এই কথোপকথনত স্পষ্ট হয়েছে দীপাঙ্কর বর্মনের লুণ্ঠনের ভয়ঙ্কর কাহিনী। সেই কাহিনীর এইটু জেদ গম পয়ার এসপ্তাহর পাছতো মহানগর আরক্ষীয় করায়ত্ত করবা নাই স্টক মার্কেটত বিনিয়োগের নামত 4,000 কোটি টাকা লুটি পলায়ন করা দীপাঙ্কর বর্মনক। দীপাঙ্কর দাসর রিপোর্ট, News 18 নর্থ ইস্ট। ডিঙর কিশোরী ধর্ষণ কাণ্ডক লৈ আজিও অব্যাহত আছে তীব্র উত্তেজনা, এতিয়াও মুকলি আকাশের তলতে আছে 2 ধর্ষণকারী, এটা ধর্ষণকারীর মৃত্যু হল যদিও আন 2টা ধর্ষণকারী করায়ত্ত করবলে সক্ষম হওয়া নাই আরক্ষীয়ে।
যার ফলত আজিও প্রতিবাদী রেলি উলিয়াব দল সংগঠন রাইজে। সোমবারেও ধর্ষণকারী করায়ত্ত করার দাবিত ধিং আঞ্চলিক ছাত্র সন্থা, ধিং আঞ্চলিক নারী সুরক্ষা সমিতি, ধিং বজার ব্যবসায়ী সমিতি আর ধিংবাসী রাইজে 12 ঘণ্টা অনশন করে সাব্যস্ত করেছিল প্রতিবাদ। পোনপটীয়া সম্প্রচারত সংযুক্ত হয়েছো আমার সাংবাদিক মুজাম্মিল হকৰ সৈতে। মুজাম্মিল, আজি প্রতিবাদী সমদল বাহির করা হব, কিমান সময়ত প্রতিবাদী কার্যসূচী রূপায়ণ করিব? হয় জয়ন্ত, ঢিং কিশোরী কাণ্ড, কিশোরীর ধর্ষণ কাণ্ডক লৈ পেলায় যি প্রতিবাদ অব্যাহত আছে, সেই প্রতিবাদে আজি পঞ্চম দিনাখন ভরি দিলে আর পঞ্চম দিনাখন তেওঁলোকে প্রতিবাদী সমদল উলিয়াব আর বিহাল প্রতিবাদী সমদল উলিয়া হব। ইয়াত যে ঢিং আঞ্চলিক ছাত্র সন্থা, ঢিং আঞ্চলিক নারী সুরক্ষা সমিতি, মারোয়ারী সমাজ, জ্যেষ্ঠ নাগরিক সকলকে আদি করে ছাত্র ছাত্রী আদি এই সমদলত অংশগ্রহণ করব আর এই সমদল 11 বজার পর আরম্ভ হব আর সমদলকারী সকলের দাবি এটাই থাকিব, যি বাকি দুটা পাখণ্ড এতিয়াও মুকলি আকাশের তলত ঘুরি আছে এই বাকি দুটা পাখণ্ডক অতি শীঘ্রে করায়ত্ত করব লাগে। ফরিদুল আর গোলাপ উদ্দিন এই দুটা পাখণ্ড এতিয়াও আরক্ষী ধরব পরা নাই। অবশ্যই আরক্ষী এই ক্ষেত্রে জানিব দিছে অভিযান অব্যাহত রাখিছে, কিন্তু করায়ত্ত করব পরা নাই, অতি সোনকালে করায়ত্ত করব পরা যাব। কিন্তু ইফালে প্রতিবাদকারী সকল এই দুটা অপরাধীক যেতালেকে আরক্ষী আটক নকরে তেতালেকে কন্টিনিউলি প্রতিবাদ অব্যাহত থাকিব বলে আমাক জানিবলে দিছে। জয়ন্ত, ধন্যবাদ মুজাম্মিল। ঢিংকাণ্ডক লৈ এতিয়া আৰম্ভ হৈছে ৰাজনীতি। ঢিংকাণ্ডক অন্যফালে ঢাল নিয়াৰ অপচেষ্টা কৰিছে একাংশ ৰাজনৈতিক নেতাই। ধৰ্ষণৰ ঘটনাক ৰহস্যজনক বুলি ঘটনাৰে এটা শিৱ মন্দিৰ আৰু আশোক সাঙুৰিলে ঢিঙৰ AIUDFৰ বিধায়ক আমিনুল ইছলামে। ধৰ্ষণকাৰী মুছলমান নহ'ব পাৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিধায়কজনে। ঢিংকাণ্ডক লৈ নিকৃষ্ট ৰাজনীতি, ঢিং ধর্ষণ কাণ্ডক দিব বিচরা হয়েছে অন্য রূপ। ঢিং কন্যার ধর্ষণক লৈ নিকৃষ্ট ষড়যন্ত্র ঢিঙর বিধায়ক আমিনুল ইসলামর। ঢিং কন্যার ধর্ষণক এক প্রকার নচ্ছাত করার চেষ্টা এইজন AIUDFর বিধায়ক আমিনুল ইসলামর। ঢিঙর মাজমজিয়াত ফুট গধূলিতে হওয়া জঘন্য দলবদ্ধ ধর্ষণ কাণ্ডর 4 দিন পিছত মুখ খুলিছে আমিনুলে। মুখ মেলিয়ে আমিনুলে কলে ঢিঙর ঘটনার রহস্যজনক। ঢিঙৰ ঘটনাটো অতি ৰহস্যজনক, ধেনা মাখিৰ নিচিনা নিকৃষ্ট ৰাজনৈতিক মুনাফা লুটাৰ কাৰণে বিভিন্ন পক্ষ নামি পৰিছে। আমি ভাবোঁ এইটো কিশোৰীগৰাকীক প্ৰতি দ্বিতীয়বাৰ এইটো আৰু এটা অন্যায় হৈ আছে। ঢিঙৰ ধৰ্ষণ কাণ্ডক ৰহস্যজনক বুলি কৈ কি বুজাব বিচাৰিছে বিতৰ্কিত বিধায়ক আমিনুল ইছলামে? ইমানেই নহয়, আমিনুল ইছলামৰ দাবী ঢিঙৰ ঘটনা সংঘটিত হোৱাৰ সময়ত ওচৰতে থকা এটা শিৱ মন্দিৰত মদ ভাং খাই আছিল একাংশ যুৱকে। যত ঘটনাটো হল তার লগত দোকান এখন আছে, দোকানতো সদায় মানুষ থাকে। ঠিক দোকানখনের পিছফালে যত সরু শিব মন্দির এটা আছে তাতে কিছু লোকে মদ ভাং খায়, ডেইলি খায়, সেই টাইমতো আছিল মানুষ। আমিনুল ইসলামর হয়েছে কি? সেকুলারিজম আর সম্প্রীতির মন্ত্র জপ করে থাকা আমিনুল ইসলামে এই মন্তব্যরে কি বুঝাবলে বিচারিছে? আরক্ষী ইতিমধ্যে কৈছে ধর্ষণকারী চিনাক্ত হয়েছে, তার পিছতো শিব মন্দিরত মদ ভাং খাই থাকা বলে মন্তব্য করে কি সম্প্রীতি গড়িব এইজন আমিনুল ইসলামে? ঠিক শিব মন্দিরটির সম্মুখত যত ঘটনাটা বলে কই আছে তাত মদ ভাং খাই থাকা বিলাকক কিয় সুৎপোষ করা নহল, তেওঁলোকক কিয় করায়ত্ত করা নহল বা সুৎপোষের কারণে কিয় লওয়া নহল, এইবিলাক রহস্যজনক। ইয়াতেই ক্ষান্ত নাথাকিল ঢিঙর বিধায়ক। এখুব আগুয়াই গৈ আমিনুলে কলে ধর্ষণকারী কেইটা মুসলমান নহবও পারে, বেলেগ লড়া তিনিটারহে ফটো ভাইরাল হয়েছে। যে কেজন লড়াই এই তিনটার ফটো ভাইরাল করেছে তেওঁলোকে এই কথাটো প্রমাণ করিব বিচাৰিছে, বলপূর্বক এস্টাবলিশ করিব বিচাৰিছে যে এই নির্দিষ্ট কমিউনিটির এই লড়া কেইটাই করেছে। আমিনুল ইসলামে হাঙুরি পেলালে আসুর নামও। ঢিঙত হেনু মাত্র 8-10টা উদণ্ড লড়া আছে, সেই সকলে আসুর নাম লৈ হেনু কাণ্ড কারখানাবোৰ কৰি আছে। এই উদণ্ড লড়াবোৰ আসুর নহয় যদিও ঢিং কাণ্ডৰ প্রসঙ্গত আশোক হাঙুরি মন্তব্য কৰি ঘটনাক অন্য রূপ দিয়ার আন এক চেষ্টা ঢিঙৰ বিধায়কজনৰ। ঢিঙত যি কেইটা 8-10টা উদণ্ড লড়া আছে ইহতে প্রায় কেইবা বছর ধৰি তাত সাম্প্রদায়িক সংঘাত সৃষ্টি কৰিব বিচাৰিছে। ঢিঙত কোনোবা মুসলমান
ছোৱালী বোৱাৰী আহিলে গাড়ীৰ পৰা নামোতে বা উঠোতে তেওঁলোকে হিজাব টানি খুলি দিয়া, বুৰ্খা টানি দিয়া, এনেকুৱা ঘটনা লোৰাবিলাকে কৰে, কেইবাটাও ঘটনা হ'ল। সিহঁতে কিন্তু নিজকে আছো বুলি কয়, কিন্তু মই খবৰ লৈছোঁ এটাও আছো নহয়। আনহাতে ধৰ্ষণকাৰী তফাজুলৰ মৃত্যুক লৈ আৰক্ষীক জগৰীয়া কৰিলে বিধায়ক আমিনুলে। আমিনুলৰ দাবী, তফাজুল পুখুৰীত পৰি মৰা নাই, হত্যা কৰি পুখুৰীত পেলাই দিয়া হৈছে, পৰিকল্পিতভাৱে তফাজুলক হত্যা কৰা বুলি অভিযোগ আমিনুলৰ। চব নাটক, এইটো আমি স্পষ্ট হেণ্ডকাপ লগোৱা ল'ৰাটো ইমান আৰক্ষীৰ মাজৰ পৰা পলাই এনেকৈ পুখুৰীত পৰি মৰা নাই, হত্যা কৰাৰ কাৰণে ইয়াত আনিছে, তদন্ত নামত হত্যা কৰিছে। আনহাতে বিগত কিছুদিনত ৰাজ্যখনত 300ৰ ওপৰত ধৰ্ষণৰ ঘটনা হৈছে বুলি উল্লেখ কৰি আমিনুলে কয় যে ইয়াৰ দুটা ঘটনাহে মুছলমানে কৰিছে। 300ৰ ওপৰত এনেকুৱা ধৰ্ষণ বলাৎকাৰৰ ঘটনা হৈছে। এই ঢিং ধৰ্ষণকাণ্ডৰ পিছতেই এই যোৱা তিনিটা দিনত 29টা ঘটনা আমি সংবাদ মাধ্যমত দেখিছোঁ অসমত, ধৰ্ষণকাণ্ডৰ 29টা ঘটনা। তাত এই 29টা কাণ্ডৰ ভিতৰত 4টা ঘটনাত মুছলমান অপৰাধী জড়িত, বাকীকেইটাত মুছলমান অপৰাধী নাই। আমিনুল ইছলামৰ এইসমূহ মন্তব্যৰ পৰা স্পষ্ট হৈ পৰিছে যে আৰক্ষীৰ হাতত তথ্য থকাৰ পিছতো আমিনুল ইছলামে ঢিং কন্যাৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক অন্য ৰূপ দিয়াৰ চেষ্টা কৰিছে। অপৰাধীৰ জাতি ধৰ্ম নাই বুলি শ্লোগান দি ঘটনাক অন্য দিশলৈ নিয়াৰ ফন্দি কৰিছে নেকি আমিনুলে? জঘন্য বলাৎকাৰৰ ঘটনাৰ পিছত ঢিঙত আৰম্ভ হোৱা প্ৰতিবাদক স্তিমিত কৰোৱাৰো পাং পাতিছে নেকি এইজন আমিনুলে? আমিনুল ইছলামৰ এই মন্তব্যৰ পিছতে উভতি ধৰিছে বিজেপি বিধায়ক মানৱ ডেকাই। নারী অপরাধৰ ক্ষেত্ৰত অসম চৰকাৰ, গৃহ বিভাগে শূন্য সহনশীল নীতি গ্ৰহণ কৰিছে, আৰক্ষীয়ে তফাজুলক হত্যা কৰিছে বুলি কোৱা কথাক মিছা আখ্যা দিলে মানৱ ডেকাই। এটা একেবাৰে মিছা কথা, কাৰণ এনেকুৱা ঘটনা কিমানটা হৈছে কিন্তু আপোনালোকে দেখিছে। যদি অপরাধীজনে পুলিচকে গতিয়াই পলাবলৈ চেষ্টা কৰে বা পুলিচৰে বন্দুক কাঢ়ি লয়, তেতিয়া পুলিচে সাধাৰণতে বহি থাকিব। প্ৰশ্ন হৈছে ঢিঙৰ ঘটনাক লৈ যিদৰে প্ৰতিবাদ চলি আছে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত যিদৰে জোৰদাৰ তদন্ত চলি আছে, তাকেই বিপথে পৰিচালিত কৰিবলৈ এনেদৰে বিতৰ্কিত মন্তব্য কৰিছে নেকি আমিনুল ইছলামে? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। জল্পনা কল্পনাৰ অন্ত পৰিল। ঝাৰখণ্ডৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী চম্পাই ছোৰেনে বিজেপিত যোগদান কৰাটো নিশ্চিত হ'ল। অসমৰ মুখ্যমন্ত্ৰী তথা ঝাৰখণ্ড বিজেপিৰ নিৰ্বাচনৰ সহ তত্ত্বাৱধায়ক ডঃ হিমন্ত বিশ্ব শৰ্মাই ছ'চিয়েল মিডিয়াযোগে প্ৰকাশ কৰিলে এই কথা। হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা অনুসৰি চম্পাই ছোৰেনে 30 আগষ্টত দিল্লীত বিজেপিত যোগদান কৰিব। ঝাৰখণ্ডৰ জ্যেষ্ঠ আদিবাসী নেতা চম্পাই ছোৰেনে সোমবাৰে নিশা দিল্লীত গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰি ৰাজ্যখনৰ সাম্প্ৰতিক ৰাজনৈতিক পৰিস্থিতিৰ বিষয়ে আলোচনা কৰে আৰু গৃহমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতাগৰাকীক সাক্ষাতৰ পাছতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে চম্পাই ছোৰেনে বিজেপিত যোগদান কৰাৰ কথা প্ৰকাশ কৰে। শেহতীয়াকৈ ঝাৰখণ্ডত বাহৰ পতা হিমন্ত বিশ্ব শৰ্মাৰ লগতে দিল্লী ভ্ৰমণ কৰি চম্পাই ছোৰেনে সোমবাৰে নিশা গৃহমন্ত্ৰীক সাক্ষাৎ কৰিছে। একযোগে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছে এই কথা। অসমৰ ভিতৰত স্বচ্ছ তথা পৰিষ্কাৰ গাঁও হৈছে ৰাংছাপাৰা। প্ৰতিদিনে গাঁওখন চাবলৈ আহে বহু পৰ্যটকে। এইখন গাঁৱৰ আছে কিছু সুকীয়া নিয়ম কানুন। এই গাঁওখনলৈ আহিলে আপুনি ক'তো প্লাষ্টিকৰ সামগ্ৰী পেলাব নোৱাৰিব। গাঁওখনৰ সকলো মহিলাই সপ্তাহত এদিন হাতত ঝাৰু লৈ চাফ কৰে গাঁওখনৰ বাট পথ, ৰাজহুৱা স্থানসমূহ চিকুণ কৰি তোলে। অতি সুন্দৰ গাঁওখনৰ প্ৰতিটো ঘৰৰ পদূলিতে এটাকৈ ডাষ্টবিন আৰু ফুলৰ বাগিচা আছে। চাফ চিকুণতাই হৈছে গাঁওখনৰ পৰিচয়। গাঁওখনৰ এজন গাঁওপ্ৰধানৰ তত্বাৱধানতেই চলে। গাঁওখনৰ প্ৰৱেশ কৰি কোনো লোকে গাঁওখনৰ নিয়ম ভংগ কৰিলে ভৰিব লাগে জৰিমনা। 2017 চনৰ 10 ফেব্ৰুৱাৰীত অসম চৰকাৰে ৰাংছাপাৰা গাঁৱক অসমৰ ভিতৰতে স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও হিচাপে ঘোষণা কৰিছিল। আমাৰ ইয়াতে আহিলে মানে যিবিলাক ধৰিছে আহিব, তাতে মানে ৱাৰ্ণিং দিয়া আছে, আমাৰ গুটখা খাব নাপাব, মিছ খাব নাপাব, তামোল খাব নাপাব, চিগাৰেট খাব নাপাব, এইটো আছে, এইবিলাক মানিব লাগিব। আৰু তাত জাগাই জাগাই আমি ডাষ্টবিন ৰখা হৈছে, যিগিলা দোকানত পৰা চিপ চিপ চাবি চাবি খোৱা বস্তু খাব, এই সকলোগিলা মানে হয় তাতে মানে ডাষ্টবিন পেলাব লাগিব। এইটোৱে জৰিমনা দিয়ে, জৰিমনা আছে মানে সেইবিলাক যদি ফাৰ্ষ্টত আমি মানে ৱাৰ্ণিং দিব, ৱাৰ্ণিং দিয়াৰ পাছত যদি নামানে তেনেহ'লে জরিমানা লাগবে, জরিমানা মানে 5,000 টাকা ফাইন ভাবি লাগবে। আর আমার মানে ক্লিনেস প্লেস পাওয়া পাশত মানে আমি ইতে হেৰি দিয়া নাই, চাফ চিকুণ করাটা নিজের ইন্টারেস্টিং কাম, সেইটো মানে আমি করে আসো আর।
ইয়ারে সুতরাং সময় হল গুড মর্নিং এইটিনের বিদায় লওয়ার ক্ষন্তেক বিরতির পিছতে লৈ আহিম দ্রুত সংবাদ।